हेलो गाइस गुड मॉर्निंग सकलोक स्वागत जानसो नतुन भिडिओत। सो मैं आसो बर्तमान अभयापुरी। सो दुकान आसो। सो इते मैं नतुन चिठी कलेक्शन आई। सो इते आम चाँव इतना चिठी कलेक्शन। सो आम बिजनेस पार्टनार तमाने। सो आज मैं भिमुदा के देखा कौ चिठी के कलेक्शन आई से। सो और दुकान की सार्विस आस मैं देखाई दी आसो। सो ये वेडिंग रिलेटेड फटोग्राफी भिडिओग्राफी केटारिंग मेकअप आर्टिस्ट मैंने बहुत कईटा सार्विस और ये प्रिंट कर दिल कास्टमारे अलरेडी प्रिंटेड हो गई से। सो इतना भिगुदाय देखा आमक चिठर नतुन लेटेस्ट कलेक्शन। सो ये सेम्पल आसे। सो अपर घर जो वेडिंग क्या इवेंट आसे इतने जोाजोग पड़े मैं नम्बर तो डेसक्रिप्शन दीम आपे जोाजोग मैं भल्स पड़े। ये कलेक्शन आई तो ब्लू कलर वाओ देखने खुबे धुनिया हुई है। सो आम भर चाई लग के याते प्रिंट करा ना भितर। अच्छा धुनिया प्रिंट करिबो पालिबो पारिबो रेड कलर दिले अलग धुनिया लागिबो। एतो रेड कलर धुनिया लागबो ना एतो रेड कलर आइ जाबो। अच्छा अच्छा ब्लू আছে ইয়াতে আছে গণেশ বাবা এটা আছে এইটোটা একই সেম হয় কালার টু ব্ল্যাক কালার টু। আচ্ছা এটো রেড কালার এটো চাও এতিয়া খুলি কেনে কোয়া লাগে खोल ना देख। अच्छा आनलक कर लो इतना चाब आम प्राइस जानी कि तार आगे आगे सिम्पल चाह लो मैं हाँसी पाठ दौरे देख। वाओ ये भल लगे गणेश लगो गणेश लगो आगे আৰু যদি মুছলিম ওয়েডিং হয় তাতে মানে কিটো আল্লাহ জন্তু আছে। আচ্ছা আচ্ছা লগটো এটো ইয়াতে আহি যাব। এটো কেনে কো লাগিছে এটো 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 মোৰ ভাল লাগিছে। এটো এটো দামটো অলপ বেছি হ'ব নেকি দাদা? এটো দামটো অলপ মান বেছি হ'ব। ওয়েট প্রিন্টিং মোটামুটি তোমাৰ 40 মিনিট আহি যাব ওয়েট প্রিন্ট। ওয়েট প্রিন্ট আচ্ছা এটো মানে ধনী ঘৰৰ বিয়াৰ কাৰণে যদি আপুনি অলপ আপোনালোকৰ অলপ পয়সা পাতি আছে তেতিয়া হলে এখন সিটি লব পাৰে। আৰু বাকি আমাৰ সাধাৰণ বিয়াখন বিয়াৰ কাৰণে তো আমাৰ এবিলাকে ধুনিয়া। দামটো দামটো জানিব পাৰিম নেকি? এটো দামটো কেনেকা? এটো এটো তোমাৰ আহি যাব মোটামুটি 15 টকা উইথ প্রিন্টিং আহি যাব। উইথ প্রিন্টিং 15 টকা আইব। দামটো একদম আমাৰ হোলসেল রেট আছে। আচ্ছা কোনো অসুবিধা নাই। আচ্ছা আৰু এটো 15 টকা উইথ প্রিন্ট এই যেটো আমি দেখা পাইছো এটো ব্লু ব্লু টাইপৰ। হ্যাঁ আৰু এটো এটো তোমাৰ আহি যাব মোটামুটি এটো 14-15 টকাৰ ভিতৰতে আহি যাব। এটো উইথ প্রিন্ট দি আছে গাইস উইথ প্রিন্ট 15 টকা। এটো এটো উইথ প্রিন্ট 15 টকাতে আহি যাব। হ্যাঁ এটো এই পাটখনৰ এটা নতুন প্রিন্টিং আছে আমি এখন ডেলিভারি দিছিলো এনে কিবা। আচ্ছা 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 অলরেডি প্রিন্টেড কৰা আছে এখন ডেলিভারি দিয়া হৈছে। সো এখন কেনে কোৱা লাগিছে গাইস? মোৰ ভাল লাগিছে। এখন কৰ আছিল রৌমারি? আচ্ছা অভয়াপুরি এটো ভাল লাগিছে রে এখন বহুত ধুনিয়া। এটো ব্যাক সাইড। সো তিন সাইডা কালেকশন চালু মানে খুবই ভাল মানে এটা যেহেতু প্রিন্টিং চার্জ মিলাই কই আছে এটা ধুনিয়া প্রাইসত আমি সিটিংন পাই আছো 15 টাকা। চিন্তা করো এখন 15 টাকা। সো এনে নরমালি যদি কিনিব যায় রিটেইল প্রাইসত তেতিয়া হলে ভালেখিনি চার্জেস পড়ি যায়। যদি এনেকৈ হোলসেলত আপনি অলপ কিনে তেতিয়াহলে প্রাইসটো অলপ ভালেখিনি কমত পোৱা যায়। সো আৰু আছে এনেকৈ আৰু আৰু চাই আছো কম ৰেঞ্জৰ দেখুৱাই আছে দাদা। কম ৰেঞ্জৰ আছে 6 টকাত উইথ প্রিন্টিং আহি যাব এটো। আৰু এটোৰ 6 টকাত উইথ প্রিন্ট যদি লো বাজেটৰ বেছি মানে চিঠিৰ নামত খৰচ কৰিব বিচৰা নাই তেতিয়াহলে কম দামৰ চিঠি ইয়াতে এভেলেবল আছে। সো দেখুৱাই আছো আৰু হোম ডেলিভারির সিস্টেমও আছে দেই। হোম ডেলিভারির সিস্টেমটো আছে যদি আপোনালোকে ঘৰৰ পৰাই চিঠি বিচাৰে তেতিয়া হলে যোগাযোগ কৰিব পাৰে। অলপ হৰু এটা কিবা এটা যদি আপোনাৰ ঘৰ দূৰ হয় এটা হৰু চাৰ্জ এটা লব যেটো মানে কোনো প্ৰভাৱ নপৰে বাজেটত কোনো প্ৰভাৱ নপৰে তেনেকুৱা এটা চাৰ্জেস লব আৰু। সো এখন চাওক এখন হল আপোনাৰ সব লেটেষ্ট দেই এবিলাক সব যিমান কালেকশন আহিছে সব নতুন কালেকশন চিঠি কোনো পুৰণি নহয়। এটো এটা আছে বেগ টাইপৰ বেগ নিচিনা ষ্টকত এইটো এটা আছে এটো বেগ এনেকুৱা কভারটো এনেকুৱা হ'ব। আচ্ছা এইটো দেখোন হেৰি কেৰি বেগ টাইপৰ কেৰি বেগ তো গাইস কেৰি বেগ টাইপৰ এখন চিঠি আৰু দেখিবলৈ খুবেই ধুনীয়া। এইটো প্ৰাইচটো কিমান পৰে এইটো? এইটোৰ প্ৰাইচটো তোমাৰ 20 টকাত আহি যাব উইথ প্ৰিন্টিং। আচ্ছা এইটো 20 টকাত আহি যাব।
তিনিখন থাকে ইয়াতে ভিতৰত এনেকে বহুত ধুনীয়া লাগে এখন আচ্ছা এইটোতো রেড ব্যৱহাৰ হ'ব ইয়াতে রেডে ব্যৱহাৰ হ'ব আচ্ছা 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 এইটো কেনে লাগিছে এইটো মোৰ ভাল লাগিছে এইটো কভাৰটো এইটো মানে এইটো ফ্ৰণ্ট চাইডটো ইয়াতে হ'ব ইয়াতে নাম চাম লিখা ব্যৱস্থা হ'ব ন আচ্ছা বাকী এইবিলাক এনেকে থাকিব আৰু ইয়াৰ ভিতৰত এনেকে সোমোৱা থাকিব সো কালেকশ্যন মানে ঢেৰ আছে ঢেৰ আছে আৰু হোৱাটছআপ নম্বৰত কণ্টেক্ট কৰিব পাৰিব মানে এইটো এটা দেখাই দি আছোঁ সো এইটো এটা চিম্পল চাই আছোঁ অলপ বিয়াৰ ইয়াতে লিখা ব্যৱস্থা হ'ব আৰু এইবিলাক মানে কম ৰেঞ্জৰ চিটিটো দুখনলৈ কাফি ইয়াতে মোটামুটি চাৰি টকা পাঁচ টকা ছয় উইথ প্ৰিণ্ট মোটামুটি ছয় টকা মানত এইখন পাই যাব আৰু সো আৰু এইবিলাক চালোঁ গোটেইখিনি চিটি আৰু চিঠি চিঠিৰ মানে চেম্পুলবিলাক বেলেগ বেলেগ আহি থাকে এনেকুৱা নহয় যে এইটো চেম্পুলেই ল'ব লাগিব বেলেগ বেলেগ চিটিৰ চেম্পুল মানে যেতিয়া যি কালেকশ্যন আহে এইমতে দিয়া হয় ডিছক্ৰিপশ্যনত মই নম্বৰটো দিম আৰু আপোনালোকে কণ্টেক্ট কৰি গোটেইখিনি যোগাযোগ কৰি ল'ব পাৰিব আৰু অভয়পুৰীৰ এইখন শ্বপ আপুনি য'তেই নাথাকক কিয় অৰ্ডাৰ কৰিব পাৰে ঠিকে আছে আমাৰ লগত যোগাযোগ কৰিব মানে গোটেইখিনি একদম টোটেলি পাই যাব আৰু তাৰ লগত আপোনালোকে ভিডিঅ'গ্ৰাফী ফটোগ্ৰাফী কেটাৰিং চাৰ্ভিচ ফুল মানে চাৰ্ভিচ এটা প্ৰভাইড কৰা হয় ইয়াতে ইভেণ্ট ৰিলেটেড যিকোনো চাৰ্ভিচ তো বাকী এইখিনি আছিলে আজি এটা সৰু ভিডিঅ' মানে অভয়পুৰীৰ শ্বপখনক লৈ আছিলে গতিকে আৰু বেলেগ ভিডিঅ' এটা বনাই আছোঁ আৰু লাহে লাহে চ' আজিলৈ বাই বাই কণ্টেক্ট কৰিব আমাক